বিষয়টো যথেষ্ট স্পৰ্শকাতৰ হৈ পৰিছে একৈছটাকৈ দল সংগঠন একত্ৰিত হৈছে ৰাইজৰ মাজত প্ৰতিক্ৰিয়া কেনেধৰণৰ দল সংগঠনে কি দাবী জনাইছে সামগ্ৰিক কথাখিনি জনাই চাওক নিশ্চয় তৃষ্ণা দীৰ্ঘদিনীয়া বিৰতিৰ অন্তত খিলঞ্জীয়াৰ এই যি গৰ্জন বহু প্ৰত্যাশিত এই গৰ্জনে এতিয়া চৌদিশে সমাদৰ লাভ কৰা পৰিলক্ষিত হৈছে উজনিৰ প্ৰান্তে প্ৰান্তে এতিয়া একত্ৰিত হৈছে খিলঞ্জীয়া দল সংগঠনসমূহ বহিৰাগত অনা অসমীয়াৰ বিৰুদ্ধে এতিয়া সকলোৱে সৰব হোৱা পৰিলক্ষিত হৈছে যোৱাকালি গোলাঘাটতো একৈছ সংগঠনৰ এখন উমৈহীয়া উমৈহতীয়া মঞ্চ গঠন কৰা হৈছে আৰু অনা অসমীয়া বহিৰাগতক বিভিন্ন ধৰণৰ হুংকাৰ প্ৰদান কৰা হৈছে মোৰ সৈতে উমৈহতীয়া মঞ্চৰ বিষয়ববীয়াসকল আছে মই পৰ্যায়ক্ৰমে কথা পাতিম যে এই যি বহু প্ৰত্যাশিত গৰ্জন ইয়াক সকলোৱে বিচাৰি আছিল আমি দেখিছোঁ যে ক'ৰবাত নহয় ক'ৰবাত শাসক বিৰোধী সকলোৱে এই সমগ্ৰ ঘটনাটোক এই সকলো কথাটোক আদৰণি জনোৱা পৰিলক্ষিত হৈছে গোলাঘাটত কেনেধৰণে আপোনালোকে আগবঢ়া পৰিকল্পনা কৰিছে প্ৰথম কথা হ'ল আমি অসমীয়াৰ খিলঞ্জীয়া ভূমিপুত্ৰ সুৰক্ষিত নহয় আজি আমি গোলাঘাটত যোৱাকালি আমি বাইছটা বাইছটা একৈছটা সংগঠন মিলি যৌথ মঞ্চ গঠন কৰিছোঁ কাৰণ যৌথ মঞ্চ গঠন কৰা মূল উদ্দেশ্যটি হ'ল আমি অসমীয়াক সুৰক্ষিত কৰা আপোনালোকে দেখিব আমি যদি অসমত বিজেপি চৰকাৰ আহে অসমত এইখিনি বহিৰাগত বহিঃৰাজ্যৰ মানুহৰ দবটোপনি বাঢ়ে যদি কংগ্ৰেছ চৰকাৰ আহে অসমত এইখিনি সংখ্যালঘু মানুহৰ দৰটোপনি বাঢ়ে কাৰণ আমি অসমীয়া মানুহখিনি সুৰক্ষিত নহয় যিকোনো মুহূৰ্তত আজি আমি গোলাঘাটৰ পৰা আমি হুচিয়াৰ কৰি দিব বিচাৰিছোঁ যে গোলাঘাটত থকা যিমানসমূহ অনা অসমীয়া ব্যৱসায়ী মানুহ আছে যিসমূহ অনা অসমীয়া ব্যৱসায় তাত যিমানসমূহ তাত কাম কৰা কাম কৰা মানুহ আছে কাম কৰা মানুহ গোলাঘাটৰ পৰা উচ্ছেদ হ'ব লাগিব আৰু লগতে অসমত থকা যিসমূহ বৰ্তমানে অন্য জিলাৰ পৰা অহা যিখিনি মিয়াঁ সেই মিয়া ইয়াৰ পৰা আঁতৰি আঁতৰি যাবলৈ আমি সময় সাতদিন সময় সময় বান্ধিছোঁ অন্যথা আমি আমাৰ যি যৌথ মঞ্চ আমি যিকোনো কাৰ্যসূচী ঘোষণা কৰিম যি যিকোনো এটা পৰ্যায়লৈ আমি যাবলৈ পৰ্যবেক্ষিত হ'ম আৰু লগতে গোলাঘাটত যিসমূহ অনাস অসমীয়া ব্যৱসায় মাটি বাৰী কিনিলে মাটি বাৰী আজি গোলাঘাটৰ এই অনা অসমীয়া ব্যৱ ব্যৱসায়খিনি বা মাটি বাৰী আমাৰ অসমীয়া মানুহে কিনিব নোৱাৰা হ'ল আৰু অসমীয়া মানুহখিনিক এই যিখিনি বহিৰাগত বণিক গোষ্ঠী মানুহ এই মানুহসকলে ঠগি লুণ্ঠন কৰি আচলতে ভুচুলাই মেলি মানুহখিনি সেই মাটিবোৰ জব্দ কৰিছে আৰু জব্দ কৰা মাটি গোলাঘাটৰ আজি হামদৰ পথাৰৰ পৰা আৰম্ভ কৰি আজি ৰঙাজানৰ পৰা আৰম্ভ কৰি গোলাঘাটৰ টাউনৰ আশে পাশে যিমানখিনি মাটি আছে আমাৰ খিলঞ্জীয়া ভূঞিপুত মানুহৰ হাতত অকণো মাটি নাই আমি সেইকাৰণে এই এই মানুহসকলক যিখিনি বহিৰাগত বণিক গোষ্ঠীক আমি হুচীয়া কৰি দিছোঁ যে আপোনালোকে যিসমূহ মাটি কিনিলে সেই মাটিসমূহ সেই জাৰ পৰা কিনিছিলে মাটি ঘূৰাই দিয়াৰ ব্যৱস্থা কৰক আমি যৌথ মঞ্চৰে সেইটো আমি হুচিয়াৰ কৰিছোঁ অন্যথা আমি কিন্তু সেই যিকোনো আৰু বিষয়ব আছে মই কথা পাতিম যে এতিয়া দেখিবলৈ পোৱা গৈছে শাসক বিৰোধীসকলো যিসকলৰ এই ক্ষুব আছিল তেওঁলোকেও কিন্তু তলে তলে এই সমগ্ৰ বিষয়টোক সহযোগ কৰা পৰিলক্ষিত হৈছে খিলঞ্জীয়া যেন এতিয়া উজনিত বিভিন্ন প্ৰান্তত একত্ৰিত হৈছে ন আমাৰ সভাপতিয়ে ইতিমধ্যে কৈছে যে বিজেপি চৰকাৰ আহিলে অনা অসমীয়া দপদপনি বিহাৰী বেংগলী আজি মাৰোৱাৰী এইবিলাকৰ দবদপনি চলে আজিৰ তাৰিখত কংগ্ৰেছ চৰকাৰ আহিলে মিয়াৰ দবদপনি চলে এইটো মানে সৰ্বদম্বিদিত এটা ঘটনা আজিৰ তাৰিখত আমি কি ক'ব বিচাৰিছোঁ আমি হিন্দু মুছলমান ক'ব বিচৰা নাই আমি বিচাৰিছোঁ হিন্দু মুছলমান নহয় প্ৰকৃত যি বাংলাদেশী বিদেশী আমি তাৰ লগত লাগিছোঁ আচলতে উজনি অসমখন অকণমান চফা কৰিব লাগিব উজনি অসমত আজি আমি একৈছটা সংগঠন একত্ৰিত হৈছোঁ একত্ৰিত হৈ পেলাই সিদ্ধান্ত লৈছোঁ পন লৈছোঁ যে আমাৰ ভৱিষ্যত দিনত আমাৰ সতি সন্ততিৰ বাবে অসমখন সুৰক্ষিত হৈ থাকিব লাগিব আমাৰ বাই ভনীয়ে ৰাতি বাৰ বজাত হ'লেও যাতে মুক্ত মনে ঘূৰিব পাৰিব লাগিব ফুৰিব পাৰিব লাগিব ইয়াত যাতে কোনো অনা অসমীয়া কোনো ম্যাই যাতে কামনাৰ বলি হ'বলগীয়া নহয় তেনেকুৱা এটা পৰিস্থিতিলৈ আমি অসমখন নিব বিচাৰিছোঁ আজিৰ তাৰিখত চাওক এইখন গোলাঘাটতে এইখন গোলাঘাটতে অনা অসমীয়াই ইটোৰ পিছত সিটো বিল্ডিং ডাঙৰ ডাঙৰকৈ সাজি গৈছে আজি কৃষিভূমিসমূহ ক্ৰয় কৰি তেওঁলোকে ইণ্ডাষ্ট্ৰী বনাইছে আজিৰ তাৰিখত তাৰ ছাইডত থকা আমাৰ কৃষিভূমিসমূহ খেতি নোহোৱা হৈ এটা পৰ্যায়লৈ গৈছে আজিৰ তাৰিখত গোলাঘাটৰ বিদ্যাপুৰ বুলি এটা অঞ্চল আছে দেৱাশীষ তুমি চাবা নে মেৰাপানী অঞ্চলৰ বিদ্যাপুৰ বুলি এটা জেগা আছে তাৰ পৰা ডাইৰেক্ট চুপাৰ চলে ঢিং ৰূপহিলে কি কাৰণে চলিবলগীয়া আছে বিদ্যাপুৰত যদি যাওঁ দিনত এইখন গোলাঘাটত আছোঁ নে অসমত আছোঁ আমাৰ শংকিত হওঁ আমি বাংলাদেশত থকা যেন এটা অনুভৱ কৰোঁ কিন্তু স্থানীয় বিধায়কগৰাকীয়ে মৌনতা অৱলম্বন কৰে আজিৰ তাৰিখত ৰাজনীতিৰ নামত ৰাজনীতি নকৰিব ৰাজনীতি কৰি পেলাই অসমখন সুৰক্ষা দিয়া নিজৰ সমষ্ট সুৰক্ষা দিয়া আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক আমি হুংকাৰ দিছোঁ খুব কম দিনৰ ভিতৰত সাত দিনৰ ভিতৰত যদি গোলাঘাটত বা অসমত থকা যিসমূহ ডেম্প আছে ডেমসমূহৰ পৰা যদি মি অনা অসমীয়া যিবিলাক মিয়াবিলাকক যদি আঁতৰাই নিদিয়ে আমি যিকোনো ব্যৱস্থা কৰিবলৈ আমি বাধ্য হ'ম আজিৰ তাৰিখত যিবিলাক ঠিকাদাৰে আনি পেলাই অনা অসমীয়া বাংলাদেশী মূলৰ মানুহক আনি পেলাই যি কাম কৰ্ম সংস্থাপন দিছে তেওঁলোকক কেইজন মানুহ আনিছে কি নথি পত্ৰ আছে তেওঁলোকৰ ওচৰত তেওঁ স্বদেশীয়ে নে বিদেশীয়ে নে আমি তৰ্জন গৰ্জন কৰি থাকিলে নহ'ব অসমীয়া অসমীয়া আজিৰ তাৰিখত জাগিছে আৰু প্ৰত্যেকজন থলুগিৰি মানুহ জাগিব হ'ল আৰু যদি নাজাগে কিন্তু আমিও কিন্তু তেওঁলোকক থলুৱা হ'লেও কিন্তু এঘৰীয়া কৰিবলৈ বাধ্য হ'ম আৰু আৰু বিষয়ব আছে মই কথা পাতিম যে আপোনালোকে একত্ৰিত হৈছে নটাকৈ দাবী দাবী পত্ৰ আপোনালোকে প্ৰদান কৰিছে সাত দিনৰ সময় সময় বান্ধিছে ইতিমধ্যে আপোনালোকে গম পাইছে যোৱাকালি আমি একৈছটা সংগঠন এখন যৌথ মঞ্চ আমি গঠন কৰা হৈছে যৌথ মঞ্চৰ পৰা আমি নদফীয়া আমি যি দাবী তাত আমাৰ আছে যে আপোনালোকে গম পায় অনা অসমীয়া গোলাঘাটত দমদম্বনি হৈছে আৰু অনা অসমীয়াৰ বিৰুদ্ধে আমি প্ৰতিটো দল সংগঠন আমি ওলাই আহিছোঁ এটা কাৰণে যে আজি আপোনালোকে চব গোলাঘাটত যিবিলাক দোকান প্ৰতিষ্ঠান আছে কিন্তু এই দোকান প্ৰতিষ্ঠানবিলাকত অসমীয়া আখৰৰ তাৰ লিপিবদ্ধ নাই কিন্তু আমি কৈছোঁ যে অসমীয়া আখৰ তাত ডাঙৰ ডাঙৰ অসমীয়া আখৰ লিখা থাকিব লাগিব ওপৰত জয় আখম এই শব্দ লিখাৰ তাত লিখা থাকিব লাগিব আৰু আমি কৈছোঁ যে নব্বৈ শতাংশ খিলঞ্জীয়া আমাৰ যি যুৱক যুৱতী আছে তাত দোকান প্ৰতিষ্ঠানত কিন্তু তেখেতসকলে নিয়োগ হ'ব লাগিব আৰু শ্ৰম আইনৰ যোগেদি তেখেতসকলে মজুৰি পাব লাগিব আৰু আমি কৈছোঁ যে যে খিলঞ্জীয়া আমাৰ যিসকল খিলঞ্জীয়া মাটি বাৰী যিসকলে যে বহিয়াগত বনিয়াই যি কাঢ়ি লৈছে যে লোভ প্ৰলোভন দি যি আমাৰ অসমীয়া জাতিৰ পৰা তেখেতসকলে কিনি লৈছে সেইবিলাক যাতে যে তেখেতসকলে কিনিব নোৱাৰে আমি সেইকাৰণে তেখেতসকলক আমি সকীয়াই দিছোঁ যে আজিও পৰা আপোনালোকে কেতিয়াও অনা অসমীয়া তাত আমাৰ খিলঞ্জীয়া পাৰ মাটিত কিনিব নোৱাৰিব আৰু তাৰ লৈ তাৰ পৰি পৰিৱৰ্তে আমি আৰু এটা কথা কৈছোঁ যে গোলাঘাটত যি পাওমৰ যি গামোচা আছে এই পাওলোমৰ গামোচা বন্ধ হ'ব লাগিব প্ৰতিষ্ঠানত দোকান প্ৰতিষ্ঠানত কিন্তু বন্ধ হ'ব লাগিব আৰু আমি সাত দিনৰ সময়সীমা বান্ধি দিছোঁ সাত দিনৰ ভিতৰত যদি গোলাঘাটত চুকে কোণে থকা মিয়াসকল যদি ইয়াক গোলাঘাটৰ পৰা যদি নাযায় কিন্তু সাত দিনৰ পাছত কিন্তু পৰিস্থিতি ভয়াৱহ হ'ব আৰু আপোনালোকে দেখিছে যে যোৱাকালি কংগ্ৰেছৰ এগৰাকী বিধায়কে যে মিয়াৰ ছাপটত যিখিনি কথা কৈ আছে যে আব্দুল ৰছিদ মণ্ডল বোলা যোনজন তেখেতক আমি সকীয়াই দিছোঁ আপুনি মিয়াৰ পক্ষলৈ বাদ দিয়ক আপোনাকো দৌৰে দৌৰে আমি চোঁচৰাই চোঁচৰাই পিটিম আকৌ মিয়াক যেনেকৈ আমি পিটিবলৈ সাজু হৈ আছোঁ আপোনাকো আমি চোঁচৰাচুৱাই পিটি কিন্তু অসমৰ বাহিৰ কৰি দিম এটা স্পষ্ট কথা আমাৰ নিশ্চয় আৰু শেষবাৰৰ মন্তব্য লৈছোঁ কি ক'ব বিচাৰিম চাওক গোলাঘাটত এতিয়া আটাইতকৈ ডাঙৰ কথাটো হৈছে যিবোৰ কোম্পানী আছে আজি নুমুলগড় ৰিফাইনেৰীকে আদি কৰি আজি এল এন টিকে আদি কৰি এই কোম্পানীসমূহে কিন্তু সম্পূৰ্ণ মিয়া মানুহক ইয়াত কাম সংস্থাপনী আছে আমি আপোনালোকৰ মাধ্যমৰ দ্বাৰা আচলতে জনাব বিচাৰিছোঁ এইসকল প্ৰতিষ্ঠানক যে এই মিয়াসকলক যদি আপোনালোকে ইয়াৰ পৰা খেদাৰ ব্যৱস্থা নকৰে কিন্তু প্ৰত্যক্ষভাৱে সংঘাত হ'ব আৰু সেই সংঘাতৰ কিন্তু আমি দায়ী তাত তাত দায়ী নহয় তাত দায়ী হ'ব তাৰ যিসকল প্ৰতিষ্ঠান এন আই এ হওক বা আজি এল এন কোম্পানীবিলাকৰ যিবিলাকৰ আছে সেইবিলাকে কিন্তু দায়ী হ'ব এইটো আমি স্পষ্ট কথা এনেধৰণে এতিয়া গোলাঘাটতো খিলঞ্জীয়াই একত্ৰিত হোৱা পৰিলক্ষিত হৈছে উমৈহতীয়া মঞ্চ গঠনৰ জৰিয়তে বহিৰাগতক সকীয়নি প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু অতি শীঘ্ৰে এই ন দফীয়া দাবী পত্ৰ পূৰণ নকৰিলে পৰিস্থিতি ভয়ংকৰ হোৱাৰ হুংকাৰ প্ৰদান কৰিছে উমৈহতীয়া মঞ্চই কৃষ্ণা